হেল্ল' এভৰিৱান, কি খবৰ? সকলোৱে আশা কৰিছোঁ সকলোৱে ভালেই আছে আৰু বৰ্তমান মোৰ ভালেই। এতিয়া মই পাকঘৰত আছোঁ, ভাতৰ যোগাৰ কৰি আছোঁ। গতিকে এইফালে ভাতৰ দাইলখিনি বহাই থৈছোঁ, ভাতৰ অলপ অলপ কাম হৈছে। এয়া ভাজিছোঁ, মাছ ভাজি আছোঁ, এফালে বিলাহী বন ভাজি আছোঁ। মাছ ফ্ৰাইটো বৰ বেছি উঠা নাই, কাৰণ সকলোৱে মাছ ফ্ৰাইটো জানে যিহেতু। আৰু এইফালে বেঙেনা ফ্ৰাইখনো কৰিলোঁ বেছি চিম্পুলভাৱে, দেখাইছোঁ আৰু ভাতৰ লগত কি কি আছে কি বনাইছোঁ। ইফালে পিঁয়াজকণ ভাজি আছোঁ, আৰু ইয়াতে তিনি কেইটামান পাঁচফোৰণ দিছোঁ, আৰু এইখিনি ভালকৈ লৰাই লৰাই ভাজি লওঁ অলপ সময়লৈকে, যেতিয়ালৈকে ভালকৈ পিঁয়াজখিনি ৰঙচুৱা নহয় তেতিয়ালৈকে ভাজি ল'ম। আৰু ভাজি লোৱাতে ইয়াতে মই দিছোঁ চব্জিকণ, বিলাহী, মটৰ আৰু নিমখ, কেঁচা জলকীয়া এয়া দি লৈছোঁ। দি এইখিনি মই ভালকৈ অলপ সময় কম জুইত ভাজিম, কাৰণ মটৰটো আৰু বিলাহীখিনি ভালকৈ গলি যাব লাগিব, তেতিয়াহে আমাৰ তৰকাৰী সোৱাদটো হ'ব। মই নিমখ দি থৈছোঁ, দেখাইছোঁ আৰু কেনেকৈ লাগি যায়, মোৰ হেতাত খেলি মেলি হয়। আৰু ইয়াতে দিছোঁ হালধি, এইখিনি মই হালধি দি দিছোঁ, জোখমতে দিছোঁ, আপোনালোকৰ যিমানটো পৰিমাণ মানে সিমানটো মানেই হ'ব। মই হালধি লৈ দিছোঁ আৰু এইখিনি মই অলপ সময় ভাজিম গলি যোৱালৈকে বিলাহীখিনি, তেতিয়াহে চব্জিকণৰ সোৱাদটো ওলায়। এয়া মই ভালকৈ ভাজি ভাজি হৈ গৈছেগৈ, এয়া তেলটো প্ৰায় চেপাৰ্ট হৈ ওলাই গৈছে চব্জিকণৰ পৰা। আৰু পুৰণা কেৰাহীত বনাবলৈ এইটোৱে ভাল, তেলখিনি ওলাই পৰে আৰু বৰ সোৱাদ হয় চব্জিকণ খাবলৈ, জ্বলি নাযায়, যেনে হয় তেনেকৈয়ে থাকে। আৰু ইয়াতে মই মাছ দি দিছোঁ, এয়া মাছখিনি ফ্ৰাই কৰি থোৱা আছিলে, সেইখিনি মাছ মই ইয়াতে দি দিছোঁ। বেছিকৈ ভাজিব নালাগে মাছখিনি, আৰু এয়া মাছৰ মাথাটো ইয়াতে মই ব্যৱহাৰ কৰিছোঁ। এনেকৈ জোলকণ অকণমান বনাই খাই বৰ টেষ্টি হয়, সেইকাৰণে ভাবিলোঁ এনেকৈ বনাওঁ। আৰু এইখিনি অকণ সময়ৰ কাৰণে ভাজিম, আৰু ইয়াতে মই গৰম পানী অকণমান ব্যৱহাৰ কৰিম লাহেকৈ। পানী দি দিলোঁ, পানীকণ দি অলপ উতলিবলৈ দিম, আৰু উতলি ভালকৈ সিজিবলৈ দিম। মই তাৰ লগাই দিয়া হৈছিলোঁ, আৰু এই তৰকাৰী আমাৰ হৈ গৈছেগৈ। ইয়াতে মই অকণমান ধনিয়া পাতো ব্যৱহাৰ কৰিম, সেই ধনিয়া পাত কেইটামান দি দিছোঁ ইয়াতে। এয়া মই দীঘল দীঘলকৈ দিছোঁ, কাটি দিয়া নাই বাৰু এইকেইডাল, তেনেকৈ দিছোঁ। ভাজি থোৱা আছিলোঁ তৰকাৰী, সকলোৱে আদা নিচিনা কাটি দিয়া হৈছে, আৰু আনফালে মটৰো মই গুচাই থৈছোঁ। আৰু মই ফুলকবি আলুখিনিও মই অকণমান দি দিছোঁ, thank you.
কৰি চাব একদম খাই বিৰাট ভাল পাব মানে ধুলি কৰি হৈ আছে আৰু এইবোৰ ৰিজনে কি কৰি থৈছে এয়া হৈছে পেণ্ডেল দিছে বিয়া এতিয়া মই ভাতো বনাওঁগৈ আৰু কাম কৰা মানুহ লাগি আছে কাম কৰি আছে এতিয়া পিঠাও খুনি আছে বৰ বেয়া হ'ল বতৰটো মই ভিডিঅ'টো ইমানে সামৰিছোঁ দাদাই